গুৱাহাটীৰ নিয়া আদালতত বিধায়ক অখিল গগৈ কা আন্দোলনৰ সময়ৰ গোচৰত নিয়াৰ আদালতত হাজিৰ হৈছে পুনৰ অখিল গগৈ আৰু এই গোচৰ ভিত্তিহীন বুলি আখ্যা দিছে অখিল গগৈয়ে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে পুনৰ জাপি দিছে এই গোচৰ বুলি মন্তব্য আগবঢ়োৱা দেখিবলৈ পোৱা গৈছে মঙলবাৰে যোৰহাটৰ আদালতত হাজিৰ হৈছিল অখিল গগৈ সৰু সুৰা গোচৰ উঠাই ল'ম বুলি কৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে মোৰ গোচৰৰ ক্ষেত্ৰত ওলোটা হৈছে বুলি মন্তব্য আগবঢ়োৱা দেখিবলৈ পোৱা গ'ল বিধায়ক অখিল গগৈয়ে কা আন্দোলনৰ সময়ত যিটো গোচৰ আছিলে যিটো গোচৰত মোক প্ৰায় দুবছৰ গ্ৰেপ্তাৰ কৰি ৰখা হৈছিলে আৰু প্ৰথমতে পুলিচে গ্ৰেপ্তাৰ কৰিছিলে তাৰ পৰৱৰ্তী সময়ত NIAই গ্ৰেপ্তাৰ কৰি প্ৰায় দুবছৰ জেলত ৰাখিছিলে সেই গোচৰটোৰ শুনানি আছে আচলতে গোচৰটোত আমি জিকিছিলোঁ আপোনালোকে সকলোৱে জানে সেই গোচৰটো সম্পূৰ্ণৰূপে কোৰ্টে খাৰিজ কৰি দিছিলে কিন্তু যিহেতু বিজেপি চৰকাৰে আমাক শত্ৰু বুলি ভাবে গতিকে কেন্দ্ৰীয় চৰকাৰ কেন্দ্ৰীয় গৃহ বিভাগ আৰু অসম চৰকাৰ এই দুয়োখন চৰকাৰে লগ লাগি আমাৰ এই গোটেই গোচৰটো পুনৰ আবেদন কৰি গুৱাহাটী উচ্চ ন্যায়ালয়ত পুনৰ আবেদন কৰি গোচৰটো পুনৰ আমাৰ ওপৰত লগালে এতিয়া হিয়েৰিং চলি আছে চাৰ্জ ফ্ৰেমিঙৰ হিয়েৰিং চলি আছে আগতে চাৰ্জতে ডিচাৰ্জ হৈ গোচৰটো যিহেতু খাৰিজ কৰি দিয়া হৈছিলে কোৱা হৈছিলে যে মোৰ ওপৰত যিবিলাক সন্ত্ৰাসবাদী গোচৰ চাপি দিয়া হৈছে মোৰ ওপৰত যিবিলাক বিদেশী সন্ত্ৰাসবাদীৰ ওপৰত তৰা যিবিলাক গোচৰ সেই গোচৰবিলাক যিবিলাক জাপি দিয়া হৈছিলে সেইবিলাকৰ কোনো ভিত্তি নাই গতিকে এইবিলাকৰ ওপৰত কেতিয়াও চাৰ্জ ফ্ৰেম হ'ব নোৱাৰে এতিয়া যিবিলাক কথা আচলতে কোৰ্টে ইতিমধ্যে নাকচ কৰিছে তাকে কেৱল বিজেপি চৰকাৰে আমাক বেয়া পোৱাৰ কাৰণে আকৌ গোচৰটো আমাৰ ওপৰত জাপি দিছে এইটো খুব ইণ্টাৰেষ্টিং ঘটনা আপোনালোকে সকলোৱে জানে যে লুই বাৰ্জাক বস্তুটো কি অসমৰ মানুহৰ প্ৰত্যেকজন মানুহে জানে যে আমাৰ মুখ্যমন্ত্ৰীজন নিজে লুই বাৰ্জাৰ কেলেংকাৰীৰ লগত জড়িত বুলি অভিযুক্ত লুই বাৰ্জাৰ নামৰ মাল্টিনেশ্যনেল কোম্পানীটোৰ ওপৰত CBIৰ এনকোৱাৰী চলি আছে কিন্তু CBIৰ এনকোৱাৰীটো আগবাঢ়িব পৰা নাই কাৰণ অভিযুক্ত হিচাপে আছে আমাৰ অসমৰ মুখ্যমন্ত্ৰীজন নিজে যিটো লুই বাৰ্জাৰ কেলেংকাৰী সংঘটিত হোৱাৰ কাৰণে গোটেই অসমজুৰি এটা চাঞ্চল্যৰ সৃষ্টি হৈ আছে সেই লুই বাৰ্জাৰকে আকৌ যদি কাম দিয়ে তেতিয়াহ'লেতো পুৰণি যিটো তদন্ত সেই তদন্তটো কেতিয়াওতো সৎভাৱে নহ'ব